Uttar Pradeshor Prayagrajot Indi Morchar Janosabhat Obhabonio Poribek. Samarthokor Bhir Aru Adbhut Achoronot Janosabha Sambodhan Nokorakoi Manchori Ubhotil Congress Neta Rahul Gandhi Aru Samajbadi Party Neta Akhilesh Singh Yadave. Hajar Hajar Samarthoke Janosabhat Srishti Kore Oprotikor Poristhiti. Barricade Bhangi Manchor Sammukhot Obhabonioabhabe Bhir Kore Samarthokole. Priyo Neta Dugorakik Ebar Usoror Pora Saboloi Barricade Bhangi Manchor Sammukholoi দৌড়া দৌড়ি কৈ ঢাপলি মেলে হাজার হাজার সমর্থক সমর্থকৰ ঠেলাহেচাৰ ফলত নিৰ্বাচনী সভাখনত সৃষ্টি হয় ধূলিময় পৰিবেশ সমর্থকৰ দৌড়া দৌড়ি আৰু ঠেলাহেচাৰ মাজতেই আহতও হয় কেবাগৰাকীও লোক আনকি ৰাহুল গান্ধী আৰু অখিলেশ সিং যাদৱৰ হতে মঞ্চত অযথা ভিৰ কৰে বহু কাৰ্যকৰ্তাই ৰাহুল গান্ধী আৰু অখিলেশ সিং যাদৱে বারম্বাৰ কাৰ্যকৰ্তা আৰু সমর্থকসকলক মঞ্চৰ পৰা নামি যোৱাৰ লগতে মঞ্চৰ সন্মুখত ভিৰ নকৰিবলৈ অনুৰোধ জনোৱাৰ পিছতো শান্ত নহল সমর্থকসকল আৰক্ষী আৰু নিৰাপত্তা ৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব নোৱাৰাত এক প্ৰকাৰ অৰাজকতাৰ সৃষ্টি হ'ল সভাস্থলীত আমি আপোনালোকক দেখুৱাইছো সেই দৃশ্যাংশ কিৰ ধূলিময় হৈ পৰিছিল সেই পৰিবেশ আপোনালোকে দেখিবলৈ পাইছে আৰু পৰিস্থিতি অধিক ভয়াৱহ হোৱালৈ লক্ষ্য কৰি জনতাক সম্বোধন নকৰাকৈ মঞ্চৰ পৰা ইয়াৰ পিছতে আঁতৰি গ'ল ৰাহুল গান্ধী আৰু অখিলেশ সিং যাদৱ ইয়াৰ পিছতে দুয়োগৰাকী নেতাই অংশগ্ৰহণ কৰে এলাহাবাদ লোকসভা সমষ্টিৰ আন এখন নিৰ্বাচনী সভাত সেই নিৰ্বাচনী সভাখনতো সমৰ্থকে বেৰিকেড ভাঙি মঞ্চৰ ওচৰত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰি সৃষ্টি কৰে একেই অভাৱনীয় পৰিৱেশৰ